তো হেল্ল' ফ্ৰেণ্ডছ, মই মোৰ ইউটিউব চেনেলৰ ভিডিঅ'ত আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। তো আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খুলিছে। এইটো কিহৰ বাবে খুলিছে তো আপোনালোকে চাই নিশ্চয় গম পাইছে। এইটো হ'ল আসাম ৰাইফলৰ যোনটো ট্ৰিটমেণ্ট আৰু টেকনিচিয়ানৰ যোনটো ভেকেঞ্চি আছিল, এইটো আপোনালোকৰ সুবিধাৰ্থে আজিয়ে অনলাইনটো এপ্লাই আৰম্ভ হৈ গৈছে। তো আপোনালোকে এইটো চাওক, আপোনালোকে অফিচিয়েল ৱেবছাইট assamrifle.gov.in আপোনালোকৰ মাৰি এইটোত অফিচিয়েলত ৱেবছাইটত আহিব। অফিচিয়েল ৱেবছাইটত অহাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা কৰি ইণ্টাৰফেচ খোল খাব। চাওক, এইটো আহি গৈছে 2021-22 আসাম ৰাইফল টেকনিচিয়েল এণ্ড ট্ৰেডছমেন ৰিক্ৰুইটমেণ্ট ৰেলী 2021। ইয়াতে মেল, ইয়াতে চাওক আহি গৈছে। এইটো আপোনালোকৰ ষ্টেটটো মাৰি দিব। ষ্টেটটো মাৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা কৰি ইণ্টাৰফেচ খোল খাব। তো চাওক আপোনালোকে, আৰু তাৰপিছত ট্ৰেড এপ্লাইড ফৰ আপোনালোকে কিহত এপ্লাই কৰিব তো আপোনালোকে চাই ল'ব। এইটো কিহত এপ্লাই কৰিব, এইটো আপোনালোকে যিকোনো এটা মাৰি দিব কিহত এপ্লাই কৰিব। তাৰপিছত আপোনালোকে এনেকুৱা ইণ্টাৰফেচ খোল খাব। তো এইটো আপোনালোকৰ কাষ্টটো কি ইয়াতে মাৰি দিব, ক্লিক কৰিব। তাৰপিছত ৱেকাৰ EWS-ত আছে নে নাই আপোনালোকে ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ ৰাইফলমেন চাফাৱালা 10 পাছ লাগে। তো 10 পাছৰ আই এগ্ৰীত ক্লিক কৰিব। আই এগ্ৰীত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত পুনৰ নেক্সট পেজ খোল খাব। তো আপোনালোকে যদি এতিয়াও বুজি পোৱা নাই তো মোৰ কমেণ্ট বক্সত জনাব। তো মই এটাকৈ ৰিপ্লাই দিয়াৰ চেষ্টা কৰিম। আৰু যদি আপোনালোকৰ A to Z ফুল প্ৰচেছ কেনেকৈ এপ্লাই কৰিব লাগে তো তথাপিও কমেণ্ট বক্সত জনাব। তো মই এইটো ভিডিঅ'ত আৰু এটা ভিডিঅ'ত আপোনালোকক দেখাই দিম যে কেনেকৈ এপ্লাই কৰিব লাগে। তো আজি আছিল ইমানেই। ভিডিঅ'টোত যদি ভাল লাগে তো এটা লাইক আৰু আপোনাৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নাপাহৰিব। আজিলৈ ইমানে। জয় ভাৰত, জয় আই অসম।